অকল স্বাগতম জানাইছো আমাৰ আফ্ৰিকান ভালুক চেনেললৈ। মই আজি আৰু কিছুমান টেকনিকেল কথা কম, টেকনিকেল টেকনিকেল হয়। আজি আমি কম 1600 মোবাইলৰ সহায়ত কেনেকৈ ফটো উঠিব পাৰি, 1600 মোবাইলৰ সহায়ত কেনেকৈ ফটো উঠিব পাৰি। হয় বলক, ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চাওক, প্ৰথমতে আমাক লাগিব এটা 1600 মোবাইল আৰু এখন সাধাৰণ মুখ চোৱা আইনা। আমি আইনাখন এনেকৈ ৰাখিম, মোবাইলটো মাজৰ কাৰণে খিচি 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 এনেকৈ তিনিটা শব্দ কম, আমাৰ মুখখন আইনাত আহি যাব, আমাৰ ফটোখন আইনাত আহি যাব। বেলেগ উপায় নাই, 1600 মোবাইলৰ সহায়ত এনেকৈ ফটো উঠিব লাগিব। এইটো মোবাইলৰ কোনো কেমেৰা নাই, যাৰ কাৰণে এইটো কোনো কাম নাই। হয়, যদি ভিডিঅ'টো ভাল লাগিছে আপোনালোকৰ ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰক, লাইক কৰক, কমেণ্ট কৰক আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ। কেনেডা টেকনিকেল মানুহ মই বান্ধা নানে পাই देसी देसी ना बोलिया कर छोरी रे, इस देसी की फैनिया दुनिया।